নহয়, যিটো ঘটনা হৈছে অতি মৰ্মান্তিক, ইয়াতকৈ দুৰ্ভাগ্যজনক ঘটনা নাই। আমি অসম তৃণমূল কংগ্ৰেছৰ পৰা এটা প্ৰতিনিধি দল এই বিপদৰ সময়ত বিপদগ্ৰস্ত দুৰ্ভগীয়া পৰিয়ালকেইটিক আমি এষাৰ মাত দিবৰ কাৰণে আহিছোঁ। আৰু আমি এই বিষয়ত অহা সোমবাৰে ৰাজ্যপালৰ পৰা এটা এপইণ্টমেণ্ট বিচাৰিছোঁ। কালিলৈ দেওবাৰ কাৰণে ৰাজ্যপালে এপইণ্টমেণ্ট দিব নোৱাৰে, সোমবাৰে আমাক দিম বুলি কৈছে। আৰু আমি ৰাজ্যপালক এখন স্মাৰক পত্ৰ যোগে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি দাবী জনাম। প্ৰথম কথা, এওঁলোকে এটা ৰেল বিভাগৰ ৰেল লাইন বনোৱা কামত যিহেতু আছিল, এইকেইজন যিকেইজন মৃত্যু হৈছে আৰু যিকেইজন ঘূনীয়া হৈছে, এই আটাইকেইজনৰ পৰিয়ালক, তেওঁলোকৰ যি নিকটতম আত্মীয়, তেওঁলোকক যাতে ৰেল বিভাগৰ ৰেল মন্ত্ৰণালয়ে যাতে একোটাকে কৰ্মসংস্থাপন দিয়ে, চাকৰি দিয়ে, তাৰ কাৰণে আমি ৰাজ্যপালৰ যোগেদি আমি কেন্দ্ৰীয় চৰকাৰক আৰু কেন্দ্ৰীয় ৰেল মন্ত্ৰীক আমি দাবী জনাম, এটা সেইটো। আৰু দ্বিতীয়তে, আজি আমি বাতৰি কাকত যোগে জানিব পাৰিছোঁ যে মণিপুৰ চৰকাৰে কিছু আৰ্থিক সাহাৰ্য আগবঢ়াইছোঁ বুলি ঘোষণা কৰিছে, কিন্তু মণিপুৰ চৰকাৰে দিয়াৰ উপৰিও আমি দাবী কৰিছোঁ, যিহেতু এইকেইগৰাকী ব্যক্তি আমাৰ অসমৰ আৰু এওঁলোকে পেটৰ কাৰণত তাত গৈছিলে, গতিকে আমাৰ অসম চৰকাৰো তদ অনুৰূপ এওঁলোকৰ পৰিয়ালক আৰ্থিক সাহাৰ্য দিব লাগে, আমি সেইটো এটা দাবী জনাইছোঁ। আৰু তৃতীয়তে আমি দাবী জনাইছোঁ যে এতিয়ালৈকে যিকেইজন নিখোজ হৈ আছে, সেইকেইজনক যিকোনো প্ৰকাৰে চৰকাৰে সকলো প্ৰকাৰ ব্যৱস্থা ল'ব লাগে, তেওঁলোকক বিচাৰি উলিওৱাৰ কাৰণে, হয় জীৱিত নহয় মৃত, আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেখেতসকল জীৱিতভাৱে যাতে উদ্ধাৰ হয়। গতিকে তেওঁলোকক যিকেইজন নিখোজ হৈ আছে, তেওঁলোকক অতি সোনকালে বিচাৰি উলিয়াবৰ কাৰণে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ, সকলোবিলাক ব্যৱস্থা চৰকাৰে ল'ব লাগে। চতুৰ্থতে, যিকেইগৰাকী মৃত বুলি ইতিমধ্যে ঘোষণা হৈছে পাইছে, তেওঁলোকৰ মৃতদেহ অতি সোনকালে চৰকাৰে আনি পৰিয়ালক দি সৎকাৰৰ ব্যৱস্থা সোনকালে চৰকাৰে কৰিব লাগে। আৰু পঞ্চমতে, যিকেইজন আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক চৰকাৰে উন্নত ধৰণৰ চিকিৎসা, দৰকাৰ হ'লে অসমৰ বাহিৰত নি হ'লেও উন্নত ধৰণৰ চিকিৎসা, বিনামূলীয়া চিকিৎসা চৰকাৰে দিব লাগে। এতিয়া যিহেতু যিকেইজন মৃত হৈ গ'ল, তেওঁলোকৰ এতিয়া ইমিডিয়েট চৰকাৰে সাহাৰ্য দিয়ালৈকে যাতে ইমিডিয়েট চলিবৰ কাৰণে চৰকাৰে তৎকালীনভাৱে তেওঁলোকক আৰ্থিক সাহাৰ্য দিব লাগে, তৎকালীনভাৱে চৰকাৰে আৰ্থিক সাহাৰ্য দিব লাগে। নাই, নিশ্চয় সেই কথাটো আজি চাওক, আজি আপুনি যদি চাই কেইবাখনো ৰাজ্য, আপুনি মহাৰাষ্ট্ৰ যদি চাই, আপুনি ৱেষ্ট বেংগল যদি চাই, আপুনি যদি অন্ধ্ৰপ্ৰদেশ চাই, এইবিলাক ৰাজ্যৰ পৰা মানুহ নাহে, আমাৰ পৰাহে মানুহ তালৈ যায়। ইয়াৰ মূলতে হৈছে এইবিলাক ৰাজ্য তাৰ চৰকাৰে এনেধৰণে কৰ্মসংস্থাপনৰ সৃষ্টি কৰিছে, চৰকাৰী চাকৰি নহয়, ব্যৱসায় বাণিজ্য বা শিল্প উদ্যোগ এনেধৰণে গঢ়ি তুলিছে যাতে প্ৰত্যেকেই কিবা নহয় কিবা এটা কৰি ৰোজগাৰী তাত উলিয়াই থকাৰ সুবিধাটো পাইছে। কিন্তু আমাৰ অসমত সেই ব্যৱস্থাটো নাইকিয়া, অসমত কোনো ধৰণৰ, কেৱল চৰকাৰী সেই কেইটামান চাকৰি তাকে সদায় প্ৰলোভন দি থাকে, তাৰ বাহিৰে ব্যৱসায় বাণিজ্য বা শিল্প উদ্যোগ ব্যাপকভাৱে নোহোৱাৰ বাবেই আমাৰ ইয়াত কৰ্মসংস্থাপন নোহোৱাৰ কাৰণে, কৰ্মৰ সন্ধানত তেওঁলোক আজি গৈ মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ, আৰু আমাৰ তৃণমূল কংগ্ৰেছৰ সিদিনা যিটো ঘোষণা পত্ৰ, আমি ঘোষণা পত্ৰটো সেইকাৰণে এই কথাটো উল্লেখ কৰিছোঁ যে অনাগত দিনত পশ্চিমবংগৰ আৰ্হিত বা ভাৰতবৰ্ষৰ অন্যান্য উন্নয়ন ৰাজ্যৰ আৰ্হিত অসমতো ব্যাপকভাৱে চৰকাৰে শিল্প উদ্যোগ আৰু ব্যৱসায় বাণিজ্য ব্যাপকভাৱে সম্প্ৰসাৰণ কৰি কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰিছেই কৈছে। কিন্তু কথাটো হৈছে কি, ইয়াৰ কাৰণে প্ৰথম কথাটো আমি চাব লাগিব যে সেই ঠাইৰ জনপ্ৰতিনিধিগৰাকী কোন আছিল। অকল দলটোৱে নে, বহু ক্ষেত্ৰত আমি দেখিছোঁ যে জনপ্ৰতিনিধিজনৰ ওপৰতো বহুত কথা নিৰ্ভৰ কৰে। চৰকাৰৰতো থাকে আঁচনি, কিন্তু জনপ্ৰতিনিধিয়ে তাক ভালধৰণে তেওঁ নিজে ৰাইজৰ সেইখিনি অভাৱ দূৰ কৰিব পাৰিছেনে নাই বা তাৰ সুপ্ৰয়োগ কৰিছে নাই, সেইটো ওপৰতো নিৰ্ভৰ কৰে। হয়, ইয়াৰ জনপ্ৰতিনিধিজন আমাৰ দলৰে আছিলে, সেইটো মই স্বীকাৰ কৰোঁ, বা এতিয়া সেইটো সময়ত আৰু আজিও যিজন জনপ্ৰতিনিধি হৈছে তেওঁ আমাৰ, তেওঁৰে পুতেক আছিলে আগৰগৰাকী বিধায়কৰ, কিন্তু তেওঁ যেনেধৰণে, মই ইয়াত চাইছোঁ,
তেওঁ যেনেধৰণে সুদীৰ্ঘকাল শক্তিশালী মন্ত্ৰী আছিলে বা সুদীৰ্ঘকাল ইয়াত প্ৰতিনিধি আছিলে, এইটো তেওঁৰো দায়িত্ব আছে। তেওঁ যেনেধৰণে নিশ্চয় মই দেখিছোঁ ৰাস্তা ঘাটেই হওক বা মানুহৰ অৱস্থা, তেওঁ যেনেধৰণে হয়তো তৎপৰতা ল'ব লাগিছিল, ক'ৰবাত নহয় ক'ৰবাত তেওঁৰ অভাৱ ঘটিছে আৰু যাৰ কাৰণে ইয়াত এই অৱস্থাটো হৈছে। নহয় এইটো আপোনাৰ এই চৰকাৰটো আজি আচলতে এনেকুৱা দিনত আহি এনেকুৱা কথা মোৰ ক'বলৈ ইচ্ছা হোৱা নাই, তথাপি ক'বলৈ বাধ্য হৈছোঁ। আপুনি কোৱাৰ দৰে অকল এইটোৱে নহয়, প্ৰত্যেক ক্ষেত্ৰতে এই চৰকাৰটোৰ কেৱল শ্লোগান, এইটো হৈছে চমক সৃষ্টিৰ চৰকাৰ আৰু শ্লোগানৰ চৰকাৰ। তাৰ বাহিৰে এনেকুৱা এনেকুৱা এওঁলোকে শ্লোগান উলিয়াই মানুহৰ মন জয় কৰা শ্লোগান, কিন্তু কামত একো নাইকিয়া। আজি তেওঁলোকৰ আপুনি নিজেই চাওক, সবকা সাথ সবকা বিকাশ, আজি ইয়াত এইটো হৈছে নেকি বিকাশ? আজি এইটো বিকাশ হৈছে নেকি? তেওঁলোকে কয় ন খাওঁগা ন খানে দুংগা, আজি সেইটো হৈছে নেকি? আপোনালোকে নিজে চাওক। গতিকে আজি কৈছিলে বানমুক্ত অসম কৰি দিম, বানমুক্ত হ'ল নেকি? আপোনালোকে নিজে কওক, মানুহবিলাকক চব তেনেকুৱা লিখি লিখি চাকৰি দিম এনেধৰণে কৈছে যেন তেওঁৰ পকেটত, মুখ্যমন্ত্ৰীৰ পকেটত গোটেই চাকৰিখিনি আছে বা তেওঁৰ ড্ৰয়িং ৰুমত চাকৰিখিনি এটা এটাকৈ থৈ দিয়া হৈছে কমলা টেঙা থোৱা দি, যেন প্ৰত্যেককে হাতে হাতে এটা এটা দি দিব এনেধৰণৰ কথা কয় যে লিখি লিখি মই চাকৰি দিম 1,00,000। কিন্তু সেই ধৰণৰ কথা কৈ শ্লোগান দি মানুহক কেৱল বুৰ্বক বনাই ভোট লোৱাৰ বাহিৰে এই চৰকাৰটোৰ আন একো নাইকিয়া। এতিয়া ৰাইজে এইবিলাক কথা উপলব্ধি কৰিব লাগে, ৰাইজ জাগ্ৰত হ'ব লাগে।